স্বাগতম জানাইছো আসামিস অনলাইন টেক ইউটিউব চ্যানেল আৰু এটা নতুন ভিডিওলৈ। ফেসবুক একাউন্ট পার্মানেন্টলি কেনেদৰে ডিলিট কৰিব লাগে বা আপুনি যদি বিচাৰিছে আপোনাৰ ফেসবুক একাউন্টটো ডিএক্টিভেট কৰিব নাইবা পার্মানেন্টলি ডিলিট কৰিব কেনেদৰে কৰিব মই এইখন ভিডিওত আপোনাক সম্পূৰ্ণকৈ প্ৰসেছ দেখুৱাম। আপুনি ভিডিওটো অলপ স্কিপ নকৰাকৈ হেহলৈ চাব। তেনেহ'লে বলক বেছি দেরি নকৰি ভিডিওটো আৰম্ভ কৰোঁ। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ মোৰ এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈকে এছামিছ অনলাইন টেক ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি কাৰ থকা বেল আইকনটো বজাই দিব। ভিডিওটো ভাল পালে এটা লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে আমাক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আপোনালোকে চাব পাৰে মোৰ ইয়াত দুটা ফেচবুক একাউণ্ট আছে, মই ইয়াৰ পৰা এটা একাউণ্ট পাৰ্মানেণ্টলি আপোনালোকক ডিলিট কৰি দেখুৱাম কেনেদৰে ডিলিট কৰিব লাগে। মই এইখন একাউণ্ট লগ ইন কৰি লৈছোঁ। লগ ইন কৰাৰ পিছত এনেদৰে আহিব, ইয়াত আপোনালোকে ইয়াত চাব থ্ৰী ডট এটা অপশ্যন আছে, থ্ৰী ডটত ক্লিক কৰিব। থ্ৰী ডটত ক্লিক কৰাৰ পিছত এনেদৰে এটা পেজ আহিব, এইটো পেজত আপোনালোকে ইয়াত চাব পাৰে লিখা আছে ছেটিং এণ্ড প্ৰাইভেচি। ছেটিং এণ্ড প্ৰাইভেচিত যাব, যোৱাৰ পিছত আকৌ ছেটিঙত যাব। ছেটিঙত যোৱাৰ পিছত এনেধৰণৰ আৰু এটা পেজ আহিব, এইটো পেজৰ অলপ তলপিনে আহিব, ইয়াত চাওক লিখা আছে একাউণ্ট ওনাৰশ্বিপ এণ্ড কণ্ট্ৰল, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেধৰণৰ আৰু এটা পেজ আহিব, এইটো পেজত আপোনালোকে চাব পাৰে লিখা আছে মাজত ডিএক্টিভেট এণ্ড ডিলেশ্যন, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেধৰণৰ আৰু এটা পেজ আহিব, এইটো ইয়াত আপোনালোকে দুটা অপশ্যন দেখিছে। প্ৰথমটো অপশ্যনত আপুনি যদি বিচাৰে আপোনাৰ ফেচবুক একাউণ্টটো ডিএক্টিভেট কৰিব তেনেহ'লে ইয়াৰ পৰা ডিএক্টিভেট কৰিব পাৰিব, আৰু যদি আপুনি বিচাৰে আপোনাৰ ফেচবুক একাউণ্টটো পাৰ্মানেণ্টলি ডিলিট কৰি দিব তেনেহ'লে ইয়াত চাব পাৰে লিখা আছে ডিলিট একাউণ্ট, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত কণ্টিনিউ টু একাউণ্ট ডিলেশ্যন, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেধৰণৰ আৰু এটা পেজ ওলাই আহিব, এইটো পেজত আপুনি কণ্টিনিউ টু একাউণ্ট ডিলেশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেধৰণৰ আৰু এটা পেজ আহিব, এইটো পেজত আপোনাৰ দেখুৱাইছে আপুনি যদি আপোনাৰ ফেচবুক একাউণ্টটো পাৰ্মানেণ্টলি ডিলিট কৰিব বিচাৰে তেনেহ'লে আপুনি আপোনাৰ মেছেঞ্জাৰ, আপোনাৰ ফটো, পোষ্ট সকলোখিনি ডিলিট হৈ যাব, এইখিনি আপুনি ঘূৰাই নাপাব। এইখিনি আপোনালোকে ভালদৰে চাব, চোৱাৰ পিছত ডিলিট একাউণ্টত ক্লিক কৰিব। ডিলিট একাউণ্টত ক্লিক কৰাৰ পিছত ইয়াত আপুনি ফেচবুক অ'পেন কৰোঁতে যি পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ডটো দি লগ ইন কৰিব লাগিব, পাছৱৰ্ডটো দিব লাগিব। মই ইয়াত মোৰ ফেচবুক একাউণ্টৰ পাছৱৰ্ডটো বহুৱাই দিছোঁ। ফেচবুক একাউণ্টৰ পাছৱৰ্ড বহুৱাই কণ্টিনিউত ক্লিক কৰি দিব। কণ্টিনিউত ক্লিক কৰি দিয়াৰ লগে লগে এনেধৰণৰ আৰু এটা পেজ আহিব, এইটো পেজত আপুনি ইয়াত চাব পাৰে লিখা আছে ডিলিট একাউণ্ট, ডিলিট একাউণ্টত ক্লিক কৰি দিব। ডিলিট একাউণ্টত ক্লিক কৰাৰ পিছত এনেধৰণে আৰু এটা পেজ আহিব, এইটো পেজত আপোনাৰ কৈছে আপুনি যদি আপোনাৰ একাউণ্টটো 30 দিনৰ ভিতৰত লগ ইন কৰে তেনেহ'লে আপোনাৰ ফেচবুক একাউণ্টটো যিটো ডিলিট কৰাৰ কাৰণে ৰিকুৱেষ্ট পঠাইছিলে সেইটো ৰিকুৱেষ্ট কেঞ্চেল হৈ যাব, আৰু যদি আপুনি 30 দিনৰ ভিতৰত আপোনাৰ ফেচবুক একাউণ্টটো লগ ইন নকৰে তেনেহ'লে এই ফেচবুক একাউণ্টটো অট'মেটিকলি ডিলিট হৈ যাব। তো মই আজি আপোনালোকক দেখুৱালোঁ আপোনালোকে আপোনালোকৰ নিজৰ ফেচবুক একাউণ্ট পাৰ্মানেণ্টলি কেনেদৰে ডিলিট কৰিব পাৰিব। সো আজির ভিডিও এইখিনি আছিল, ভিডিওটো কেনে পালে কমেন্ট করে জানাব, যদি ভিডিওটো ভাল লাগিছে এটা লাইক করব, যিমান পারে আপনার বন্ধুবর্গলৈ শেয়ার করব, আর আপনি যদি এতিয়ালৈকে এই চ্যানেলটো সাবস্ক্রাইব করা নাই প্লিজ চ্যানেলটো সাবস্ক্রাইব করে নোটিফিকেশন আইকনটো প্রেস করে দিব। ভিডিওটো চাওয়ার বাবে আপনাক বহুত বহুত ধন্যবাদ।